হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু আজি আমি শিৱৰাত্ৰি উপলক্ষে আমি নিমলিগড়ৰ বাবা থানলৈ গৈ আছোঁ। তাত বহুত মানুহ হ'ব, আজি তাত বহুত ডাঙৰ মেলাও বহে আৰু বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহি ইয়াত সমবেত হয়। আৰু আমাৰ লগত আছে এইফালে, আমি এইখিনি যাম, লগত ফ্ৰেণ্ডছখিনি আছে। বন্ধুসকল কেনেকুৱা? বন্ধুসকল কেনেকুৱা? গতিকে আপোনালোক সকলোবোৰ দেখুৱাই আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। বন্ধুসকল, মই শিৱৰাত্ৰিৰ দিনাখন ভিডিঅ'টো দিব নোৱাৰিলোঁ। শিৱৰাত্ৰিৰ পাছদিনাখনে দিছোঁ ভিডিঅ'টো, আপোনালোকে অকণমানো বেয়া নাপাব। বন্ধুসকল, আমি আহি আহি পাইছোঁহি, আৰু 2 কিলোমিটাৰমান আছে। হ'লেও গাড়ী চক কিমান আগৰ পৰাই গাড়ীবোৰ ৰখাই থৈছে, মানুহ বহুত হ'ব চাগে আজি। হ'লেও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, নে কি কয়? আহিছোঁ যেতিয়া, আপোনালোকক সকলোবোৰ দেখুৱাম যি পাৰোঁ। ভিডিঅ'টো চাই থাকক। বন্ধুসকল, আমি এতিয়া আহি পাইছোঁ বাবা থান, আৰু ইয়াত বহুত ভিৰ দেখিছোঁ। আপোনালোকক যি পাৰি চেষ্টা কৰিম ভিৰৰ মাজত। হ'লেও আমি লগৰখিনি আহি পাইছোঁ ভাই, কেনেকুৱা? ভাল লাগিছে নে? ভাল লাগিছে নাই? আৰু আমি এতিয়া শিৱ মন্দিৰলৈ গৈ আছোঁ, বহুত ভিৰ আছে চব। আৰু ইয়াত মানে পুৰা মেলাৰ নিচিনা বহিছে। এফালে আইচক্ৰীম, বেলুন, আৰু এইটো কিবা গৰুৰ মূৰ্তি, আৰু মূল মন্দিৰটো হৈছে সেইটো চক। ওচৰৰ পৰা দেখুৱাই আছোঁ, ভালকৈ ৰ'ব আপোনালোকক। এইটো চক, ইয়াৰ এইটোৱে হৈছে মূল মন্দিৰ য'ত মানুহ ইমান আহিছে, ইয়াত চাকি জ্বলাইছে আৰু ধূপ জ্বলাইছে। আৰু কিমান মানুহ হৈছে চক আপোনালোকে, বিভিন্ন প্ৰান্তৰ পৰা আহি মানুহ ইয়াত সমাগত হৈছেহি। মানে ইয়াত আহি এটাই কথাই গম পাইছোঁ যে ইয়াত যদি শিৱৰাত্ৰিৰ দিনাখন আপোনালোকে আহে, ইয়াত দুটা বস্তুৱেই বেছিকৈ দেখিব, মানুহ আৰু দোকান। চাৰিওফালে দোকান, মানুহ, সকলোবোৰে মানুহ, দোকান, সেইবোৰে দেখিব আপোনালোকে যদি ইয়াত আহে। আৰু এতিয়া আমি বাবা থানৰ পৰা আহিছোঁ দেও পাহাৰলৈ। ইয়াত বহুত ওখ, ওপৰলৈ উঠিব লাগে। আপোনালোকক বহুত কষ্ট কৰি উঠি আছোঁ, দেখুৱাই আছোঁ। ভাল লাগিছে নহয় দাদা? বহুত না? বহুত বহুত। আৰু কিমানো যাব লাগিব? বাপ্পা, ইমান ভাগৰ লাগিছে, অলপ ৰৈ লৈছোঁ আৰু ইয়াৰ ভাগৰে লগা নাই। যা যা যা, উঠি থাক। বহুত কষ্ট কৰি ফাইনেলি ওপৰত উঠিলোঁ, আৰু ওপৰতে বহুত কষ্ট হ'ল। হ'লেও আপোনালোকে দেখুৱাইছোঁ যি কৰি আপোনালোকে চাই থাকক। আৰু ওপৰতো বহুত মানুহ ভিৰ, ইমানেই ভিৰ যে কি ক'ম। তাতো ভিৰ, ইয়াতো ভিৰ, সকলোৰে শিৱৰাত্ৰি উপলক্ষে ইয়াত সকলো আহিছে, চবেই আহিছে ইয়াত। আৰু ইয়াতো বহুত ভিৰ, ফেলে চব কিমান মানুহ আছে, কিমান মানুহ চব দেখুৱাই আছে আপোনালোকে চাই থকা ভিডিঅ'টো। বহুত মানুহ হৈছে, ইমান ভিৰ মানুহ চব। আৰু ইয়াত মানে শিলৰ কিছুমান ঐতিহাসিক মূৰ্তি আছে, মানে য'ত শিলৰ আছে, এইবোৰ শিলৰ পৰা মানে আপোনাৰ তৈয়াৰ কৰি পেলাই মানে আপোনাৰ মূৰ্তি তৈয়াৰ কৰা হৈছে, কীৰ্তিচিহ্ন বুলি ক'ব পাৰিব।
মানে এইটো শিল হয়, শিলটো মানে কাটি কাটি এটা মানে মূৰ্তিৰ ৰূপ দিছে। আৰু এতিয়া আমি তললৈ নামি গৈ আছোঁ আৰু ওপৰৰ দৃশ্য আপোনালোকক দেখুৱালৈ যি পাৰিছোঁ অকণমান চেষ্টা কৰিছোঁ আৰু দেখুৱাবলৈ। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগ পাম এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।